বন্ধাকবিৰ কিমাননো একেটা ৰেচিপি খাই থাকিম। আজি এটা বেলেগ ৰেচিপি ট্ৰাই কৰোঁ আহকচোন। এইটো ভাইৰেল ৰেচিপি হয়। মোৰ আছামিজ কুইজিন হাবলৈ স্বাগতম জনাইছোঁ। এইটো মই বন্ধাকবি লৈছোঁ। বন্ধাকবিটো এনেকৈ পাতকেইটা বেয়া পাতকেইটা ছিঙি লৈছোঁ আৰু এইখিনি এনেকৈ মই এতিয়া কাটি ল'লোঁ। লৈ পেলাই এইখিনি যিকেইটা পাত আছে ওপৰৰ কেইটামান এনেকৈ গুচাই ল'ম। এতিয়া এনেকৈ কাটি কাটি পেলাই গুচাই ল'ম। এইখিনি নাকাটো মই। এইটো এনেকৈ গুচাই ল'লে হ'ব। এইটো কাটিব নালাগে। এইখিনি ওলাই ল'লোঁ। এতিয়া মই এইখিনি গোটেইখিনি চাফাকৈ ধুই ল'লোঁ। পাতকেইটা গোটেইকেইটা ধুলোঁ। এতিয়া কেৰাহীত পানী দি পেলাই এইকেইটা এনেকৈ সিজিব অকণমান দি থ'ম। এতিয়া অকণমান সিজিলে এইখিনি মই এতিয়া নমাম। এইখিনি এতিয়া হৈ গ'ল। এতিয়া আৰু মই নমাই দিম। এইফালে এইখিনি তিয়াই লোৱা মগু আছিলে। এইখিনি মগু দাইলখিনি মই ধুই লৈছোঁ। লৈ পেলাই এইখিনি এতিয়া মিক্সাৰ গ্ৰাইণ্ডাৰত এইটো পেষ্ট কৰি ল'ম। এইটো ইয়াতে পেষ্টৰ কাৰণে আদা লাগিব, নহৰু লাগিব, জলকীয়া আৰু ধনিয়া দিলোঁ আৰু এইটো জলকীয়া। এইখিনি মই পেষ্ট কৰি ল'লোঁ। এতিয়া সেইটো ইয়াতে মই পিঁয়াজ দিলোঁ। তাৰপিছত এইটো বিলাহী দিলোঁ, কেইটামান কাজু দিলোঁ আৰু এইটো আদা নহৰু অকণমান পেষ্ট ইয়াতেই দি দিলোঁ। এইখিনিও পেষ্ট হৈ গ'ল। এতিয়া আহকচোন এইখিনি চাওঁ। এইখিনি এতিয়া ধুনীয়াকৈ ঠাণ্ডা হৈ গ'ল। এতিয়া মগু দাইল পিচাখিনিত অকণমান নিমখ দি ল'লোঁ আৰু জিৰা গুড়ি অকণমান দি ল'লোঁ ইয়াতে। এতিয়া এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'লোঁ। এতিয়া এনেকৈ বন্ধাকবি পাতটো এনেকৈ মেলি ল'লোঁ আৰু মই হাতেৰে এইখনত এনেকৈ ধুনীয়াকৈ লগাই যাম আৰু এইখিনি এনেকৈ জাপি দিলোঁ। ইয়াতে ওপৰ ফালে অকণমান লগাই দিলোঁ। দি পেলাই এইখিনি এনেকৈ ভাজ লগাই দিম। এইটো এনেকৈ পেকেটৰ নিচিনা হৈ গ'ল। এতিয়া মই আৰু এটা কৰি লৈছোঁ। ইয়াতে দুটা পাত দিয়া আছে। এইখিনিও এনেকৈ মই এইটো এনেকৈ বনাই ল'লোঁ। এইটো পেকেটৰ নিচিনা হ'ল। এতিয়া কেৰাহীত তেল দিলোঁ। কেৰাহীত তেলত মই এই বনাই লোৱা বন্ধাকবি এইকেইটা দি দিলোঁ ইয়াতে। এতিয়া অকণমান হৈ গ'ল এটা ছাইডত। এতিয়া মই এইফালে লুটিয়াই দিলোঁ। এইখিনি এতিয়া ধুনীয়াকৈ মই লাহে লাহে লুটিয়াই দিলোঁ। এইখিনি অকণমান এইফালেও ভাজিব দিম। এতিয়া এইখিনি ভাজা হৈ গ'ল। এতিয়া মই এইখিনি নমাই ল'লোঁ আৰু সেই একেখিনি তেলতে মই পিঁয়াজ দিলোঁ আৰু পিঁয়াজৰ লগতে এতিয়া ইয়াতে মই জলকীয়া দিলোঁ, শুকান জলকীয়া আৰু তেজপাত দিলোঁ। এইখিনি অকণমান ভাজি ল'লোঁ। এতিয়া মই এই পেষ্ট কৰিছিলোঁ বিলাহী সেইখিনি ইয়াতে দি দিলোঁ। এতিয়া ইয়াতে মই হালধি দিলোঁ আৰু জলকীয়াৰ গুড়ি অলপ দিলোঁ, জিৰা গুড়ি আৰু ধনিয়া গুড়ি অলপ দিলোঁ। মই 1/2 টিস্পুনমানকৈ দিছোঁ, বেছি দিয়া নাই। আৰু জলকীয়া গুড়ি একদম অকণমান দিছিলোঁ। এইখিনি এতিয়া ভাজিলোঁ আৰু এইটো মিক্সাৰ গ্ৰাইণ্ডাৰত অকণমান পানী দি ইয়াতে দি দিলোঁ। এইখিনি এতিয়া মই অকণমান ভাজিলোঁ আৰু এইটো মোৰ ফেটি লোৱা দৈ আছে। দৈটো 1 কাপ দি দিলোঁ ইয়াতে। দৈটো দিলে খাই ভাল লাগে। অকণমান মানে ক্ৰিমি টাইপৰ লাগে, ভাল লাগে খাই দৈটো। এইটো এনেকৈ দি চাবচোন। আৰু এইটো মই এতিয়া মটৰ দি দিলোঁ, কেঁচা মটৰ। এতিয়াতো মটৰৰ ছিজন হয়, এতিয়াতো দিব পাৰিব মটৰ। আৰু এতিয়া মই এইখিনি উতলিলে তাতে মই এই বন্ধাকবি ভাজি লোৱাখিনি এনেকৈ মাজেদি দুটুকুৰ কৰি পেলাই ইয়াতে দি দিলোঁ। এইখিনি এতিয়া মই কম জুইত উতলিব দিম। নাঢাকিলেও হৈ যাব। আৰু এতিয়া মোৰ হৈ গ'ল। ইয়াতে মই ধনিয়াখিনি দি দিলোঁ, ধনিয়া পাতখিনি।
আৰু নিমখ দিয়া আছে মই মাজতে নিমখ দি দিছিলোঁ এইটো ভিডিঅ'ত তুলিব পাহৰি গ'লোঁ নিমখ দি দিয়া আছে ইয়াতে এয়া এইখিনি হৈ গ'ল খাই চাবচোন এনেকৈ কোনে কোনে খাই পাইছে কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব